রোদালি হয় গীতর শব্দত মন বাহিতি থমকি রয় সময়ে খেলিব জীবনে গড়িব মরমে টানিব নীরবে রচিব ভাল পোৱার পরিধি এটি জুড়িয়াবে মন গীত এটি জুড়িয়াবে মন গীত মই আপোনাক আগতে হকিয়াই দিছিলোঁ অর্ণবে আপোনাৰ ভাল হোৱাটো কেতিয়াও নিবিচাৰে আৰু আমাৰ বিয়াখনৰ মাজত কেৰুণ লগোৱা মানুহটোৱে হ'ল অর্ণব কিন্তু বাবাৰ দৃষ্টিত অর্ণব এতিয়া মোতকৈ বেছি গুৰুত্বপূৰ্ণ সেইটোৱে আপোনাৰ ভুল কোম্পানীৰ ক্ষতি হ'ব পৰা কোনো কাম মই কেতিয়াও নকৰোঁ আৰু যদি কেতিয়াবা মই কৰোঁ মোৰ ওপৰত আপোনালোকৰ যেনেকুৱা ধৰণৰ একশ্যন ল'বলৈ মই ল'ব পাৰে আৰু যদি আন কোনোবাই কোম্পানীৰ ক্ষতি হ'ব পৰা কাম কৰা মই দেখোঁ তেতিয়া কিন্তু মোতকৈ বেছি ভয়ানক আন কোনো নহয় কোৱা ৰশ্মি বায়ে তাত কি কথা পাতিছে আমাৰ কোম্পানীত জইন কৰিবলৈ আহিছে কিন্তু মোকটো তাই কৈছিল সেইখন ঘৰৰ লগত তাই কোনো সম্পৰ্ক নাৰাখে ইয়াত আহি কথা সলনি হ'ল চাগে আৰু কি কৈছে এই সহজ সৰল মানুহজনক মই বাৰে বাৰে অপমানিত কৰিছোঁ এজনী ছোৱালীৰ দেউতাকক মই এজনীক অপচন্দ কৰি আন এজনী কেনেকৈ খুজিম নাই নাই এইটো কাম মই কেতিয়াও কৰিব নোৱাৰোঁ দোকানৰ কাপোৰ নহয় নহয় যে এটা অপচন্দ হ'ল এক্সচেঞ্জ কৰি দোকানৰ পৰা আন এটা আনিম দাদা আপোনাৰ মনৰ কথা বুজি পাওঁ হ'লেও কিছুমান কাম নিশ্চয় সত্য কৰিব লগা হয় যি ভাল দেখা কৰা কুকু মই এটা নতুন কথা ভাবিছো মানে গেমটো আমি অলপ উল্টা কৰিব লাগিব যদি সকলো ঠিকে ঠিকে চলিয়ে থাকে আমাৰ একো লাভ নহ'ব গতিকে কিবা এটা কৰিব লাগিব যাতে সকলোবোৰ আচৰিত হৈ যায় তুমি গীতৰ কথা ভাবিছা কিন্তু গীততকৈও বেছি ভয়ানক হ'ব ৰশ্মি কাৰণ ৰশ্মিৰ সম্পত্তিৰ প্ৰতি লোভ আছে এবাৰ তুমি ভাবাচোন যিজনী ছোৱালীয়ে সম্পত্তিৰ কাৰণে নিজৰ বায়েকৰ কথা নাভাবিলে তোমাৰ মোৰ কথা কি ভাবিব সেই কথাটো মই ভবাই নাছিলোঁ তাৰমানে গীততকৈ ৰশ্মি আমাৰ বাবে বেছি ভয়ানক আমি ভবাৰ দৰে সকলো কথা নহ'ব পাৰে এইখন ঘৰৰ বোৱাৰী এবাৰ হৈ যোৱাৰ পিছত সকলো সলনি হৈ যাব পাৰে আমি এটা অন্য ৰাস্তা উলিয়াব লাগিব গীতক খেদিবলৈ ঢাল হিচাপে ৰশ্মিক ব্যৱহাৰ কৰিব কিন্তু ৰশ্মিক খেদিবলৈ কি ভাবিছা বিষক বিষৰে চিকিৎসা কৰিব পাৰি অন্য উপায় নাই এইজনীকো বৰ বেছিদিন ৰাখিব পৰা নাযাব এতিয়া মনৰ বিয়াখন কি হ'ব তাকেই পাতিলেও বিপদ নাপাতিলেও বিপদ কিবা এটা নতুন ৰাস্তা উলিয়াবই লাগিব আৰু ৰাস্তা নোলালে আমি বৰবাদ মাছৰ তেলেৰে মাছ ভাজিব লাগিব গীতৰ বাবে ৰশ্মি আৰু ৰশ্মিৰ বাবে কাক ব্যৱহাৰ কৰা যায় মোৰ দৰে ভুল নকৰিলেই হ'ল দাদাক চুগাৰ টেবলেট খুওৱাৰ নিচিনা নহ'লেই হ'ল আৰু ভাবিলে এতিয়াও ভয় লাগি যায় কি যে মূৰ্খৰ নিচিনা কাম কৰিছিলোঁ তুমি মূৰ্খৰ দৰে কাম কৰা নাই উদেহা তুমি সঁচাকৈ মূৰ্খ কি তুমি মোক ঠাট্টা কৰিছা মই চুঙা চাই সোপা দিছোঁ হ'ব তুমি মোক এনেকুৱা কৰিলাতো তোমাৰ কথা মই ইমান চিন্তা কৰোঁ কুকু ধেমালি কৰিছো এইজনী বৰ খং কৰে এইজনী ইমান দিনটো ৰৈ থাকিব নোৱাৰি আৰু এটা কথা মই তোক আগতেও বাৰে বাৰে কৈছোঁ তই কথাটো দেউতাক ক'বলৈ টাইম পাইছ যদি মই নিজেই ক'ম কাৰণ এতিয়া মোৰ শত্ৰু বহুত ৰশ্মি তই মোক তোৰ শত্ৰু বুলি ভাবিছ নেকি এতিয়ালৈকে ভবা নাই আৰু ভাবিবলৈ বাধ্য নকৰিলে মই ভাল পাওঁ
তার মানে মই কথাটো কিয় পিছুৱাই আছো তই এতিয়ালে বুঝিয়ে পোৱা নাই তই ভাবিছ নেকি রশ্মি যে মনক মোৰ নিজৰ কৰি লোৱাৰ হেঁপাহ এতিয়াও আছে বুলি তেতিয়াহলে তই একেবাৰে ভুল ভাবিছ কথাবোৰ লুকুৱাই ৰাখি মোৰো একো ভাল লগা নাই মাত্র দেউতার কথা ভাবি দেউতার কথাবোৰ গম পালে সহ্য কৰিব নোৱাৰিব বুলি ভাবিহে মই সময় লৈছো আৰু কিমান দিন ৰম তই কথাটো যিমান ভাবিছ সিমান ভাবিবলগীয়া একো হোৱা নাই আৰু মোৰ বুধেৰে দেউতাৰ কথাটো সহজভাৱে মানি ল'ব তেনেকুৱা হ'লে বৰ ভাল হ'ব আজি মই দেউতাক কথাটো কম বাৰু মাত্র মিছাতে মোৰ ওপৰত সন্দেহ কৰি নাথাকিবি ৰশ্মি কাৰণ তোৰ আৰু মোৰ মাজৰ সম্পৰ্কটো বেয়া হলে কিছুমান মানুহে বৰ ভাল পাব সাৱধান হবি সন্মুখত দেখা কথাটোকে সদায় সত্য বুলি নাভাবি কেতিয়াবা চকুৰে দেখাটো সত্য নহবও পাৰে আৰু ময়ো এটা সিদ্ধান্তত উপনীত হ'ব বিচাৰোঁ রশ্মি যে কিমান চতুর ছোৱালী তুমি নাজানা তাইক বিয়া পাতি নানিলে মনেতো নামানিবই আর তাই এনেকুৱা এজনী ছোৱালী মাছ নাপালে পানী যে ঘোলা করব সেইটো খাটাং কথাটো তুমি ঠিকই চিন্তা কৰিছে বিপদৰ সময়ত রশ্মিক ৰুধিবলৈ আমি এটা চক্ৰবেও বনাব লাগিব আমি বনোৱা জালখনত রশ্মি সোমাব ঠিকই কিন্তু উলুৱাৰ বাট বিচাৰি নাপাব মনে যদি আমাৰ প্লেনিংত বিধি পঠালি দি তাক কি কৰিবা যিমান যি হলেও সি মোৰ ভতিজা ককায়েৰক চুগাৰৰ টেবলেট খোৱাবৰ সময়ত তোমাৰ এই দয়ালু মনটো কলৈ উৰি গৈছিল মই পৰিণামৰ কথা ভবা নাছিলো প্ৰেম আৰু যুদ্ধত সকলো সম্ভৱ আৰে সম্পত্তিৰ কাৰণে জানো ভাই ভাইৰ মাজত যুদ্ধ হোৱা নাছিল মহাভাৰতে তাৰ প্ৰমাণ আৰে দেৱতাই যিহেতু পাত্তা নাপালে তুমি মই কোন তুমি বৰ আচৰিত মানুহ দেই অভাৱ আৰু প্ৰয়োজন থাকিলে মানুহে বহুত কথাই শিকে এনেকুৱা কৰিব নোৱাৰিনে যে সাপো মৰক লাঠিও নাভাঙক আৰু মই তুমি ভবাৰ দৰে ইমানো বেয়া নহয় দিয়া সাপে নিজেই নাজানে তাৰ বিষ কিমান বিষাক্ত আজি সন্ধিয়াৰ বাবে তোৰ বেগৰ পৰা খুচৰি খুচৰি 1230 টকা এটা পাইছো কৈ থলো এতিয়া ভোটটো আমি নকৰিবি দাদা সেইটো মই বেলেগ কামৰ কাৰণে থৈছো পইচা ঘূৰাই দে ঘূৰাইটো নিদিওঁ এক নম্বৰ কথা খাই লৈ চিঞৰ বাখৰ কৰাটো ভাল নালাগে ভাল পোৱাৰ পৰিধি এটি জুৰিয়াবে মন গীত এটি জুৰিয়াবে ৰাতি ৰাতি শুন মোৰ সপোনবোৰে পেহী ইমান ৰাতিকৈ ফোন কৰিছে যে কি হ'ল মোৰ ফোনটো দেখি আচৰিত হৈছ আচৰিতটো হ'মে আপোনালোকৰ নিচিনা ডাঙৰ ডাঙৰ মানুহে আমাৰ নিচিনা সৰু সৰু মানুহক মনত পেলাই জানো ডাঙৰ মানুহ কোন ফোন মইহে কৰিছোঁ বাৰু বাদ দে সেইবোৰ এটা বিশেষ কামৰ কাৰণে তোক ফোন কৰিছোঁ আপোনাৰ ফোনটো দেখিয়ে মই বুজি পাইছোঁ কওক কি কাম আছিল তোক মই প্ৰতিশোধ লোৱাৰ বাবে এটা সুযোগ দিব বিচাৰিছোঁ এবাৰ চিধা মূৰত পোক দিব লাগিব কাক কাক হ'ব আৰু তোৰ মৰমৰ শত্ৰুজনী পাহৰিলি নেকি গীতৰ নামটো আৰু এই মালাই পাহৰিব পাৰেনে ঠিক ধৰিছ এইজনীয়ে দাদাক ফুচুলাই ফুচুলাই আকৌ কোম্পানীত সোমাইছেহি আপোনালোকৰ ঘৰৰ বোৱাৰী আপোনালোকৰ অফিচতে সোমাইছে সেইটোতো একেবাৰে নৰ্মেল কথা উফ তোৰ মূৰটো গীতে কোম্পানীত সোমাইছে ঠিকেই কিন্তু তই এনেকুৱা এটা ব্যৱস্থা কৰিব লাগে যাতে মন আৰু দাদাই তাইক গোটেই বাহিৰ কৰি দিয়ে আপুনি এইবোৰ কথা মোক কিয় কৈ আছে মই সেইটোহে বুজি পোৱা নাই ইমান সোনকালে কথাবোৰ বুজি নাপাবি আৰু বুজি পাবলৈ মই তোক বুজাই কৈছোঁ জানো শুন আমাৰ কোম্পানীত গীতৰ যিটো কেবিন তাৰ এটা ডুপ্লিকেট চাবি মোৰ হাতত আছে ৰাতি গীতৰ কেবিনত সোমাই তই এনেকুৱা লংকা কাণ্ড কৰিব লাগিব যাতে গীতে নিজে আচৰিত হৈ যায় পেহী আপুনি চাগে নাজানে
আপোনালোকৰ অফিচত কিমান টাইট ছিকিউৰিটি আছে। তাত মানুহ এটাতো দূৰৰ কথা, পৰুৱা এটাও সোমাব নোৱাৰে। তাতে আকৌ গীতৰ কেবিনত। আৰে মই কৰিশ্মা হয়, বাকী ব্যৱস্থা মই কৰিম। মাত্ৰ অফিচৰ ভিতৰত সোমাই তই গীতক বৰবাদ কৰি দিব লাগে। ইমান ৰিস্কি কাম এটা কৰি মোৰ কি লাভ হ'ব? তোৰ লোকচান হ'বলৈ দিম জানো। আৰু গীতটো অকল মোৰেই শত্ৰু নহয়, মই কৰিব পাৰিম জানো। মই জানো এই কামটো একমাত্ৰ তয়ে কৰিব পাৰিবি। কামটো শেষ কৰি বাকী লাভ লোকচান তই মোৰ ওপৰত ভৰসা কৰ। ইমান ভাবি থাকি লাভ নাই, সময় নষ্ট নকৰি কামটো সোনকালে শেষ কৰ আৰু হাতে হাতে পইচা লৈ যা। হ'ব দিয়ক বে, মই অকণমান ভাবি পেলাই আপোনাক অকণমান পিছত জনাম। দেউতাক আজি কথাটো ক'বই লাগিব, কাৰণ ৰৈ থকাটো একো ভাল কথা হোৱা নাই। সত্য এদিন নহ'লে এদিন সন্মুখলৈ আহিবই। আনৰ মুখত গম পোৱাতকৈ মই নিজেই কওঁ, মই ক'ব পাৰিম। কিন্তু কেনেকৈ? দাদা যেনেকুৱাই নহওক কিয়, তাৰ আৰু মোৰ মাজত এটা কথা মিল আছে। মোৰ যেনেকৈ ধনী হ'বলৈ খুব মন, দাদাৰো তেনেকুৱাই মন। আৰু দাদাৰ মনত সাংঘাতিক জেদ আছে, খুব আছে। দাদাৰ এই জেদ খুবখিনি কেনেবাকৈ মই ভাবি থকা পৰিকল্পনাটোত যদি চামিল কৰি দিব পৰা যায়, এইবাৰ মই জিকিমেই। কিন্তু কেনেকৈ? কি ভাবি আছো? বেছি ভাবি নাথাকিবি, বেছি ভবা চিন্তা কৰা মানুহবোৰ সোনকালে পাগল হৈ যায়, মোৰ দৰে। ঐ তই এনেকৈ হাঁহি ফূৰ্তি কৰি থাকিবিচোন, বৰ ভাল লাগে। বুজিছা মালা, মানুহৰ মনবোৰ বাৰিষাৰ বতৰৰ দৰে, এই ঘুমা ঘুমা, এই ফৰকাল। আচলতে মনৰ ভিতৰলৈ ঘুমা ঘুমা চিন্তাবোৰ সোমাব নিদিলে মন ভালে থাকে, সাধাৰণ কথা। আৰু যদি কিবাকৈ বেয়া চিন্তাবোৰ আহিল, তেতিয়া চাবি তোৰ মনটো বেয়া। তই এনেকৈ হ'লে পজিটিভ হৈ থাকিবিচোন, তেতিয়াহে ঘৰখনত থাকি ভাল লাগে। থাকিম দে, কিয় নাথাকিম? মানুহেতো জানি বুজি বেয়া কাম নকৰে, সময় আৰু পৰিস্থিতিয়েহে মানুহক বেয়া কাম কৰিবলৈ বাধ্য কৰায়। এনেই তই যে আজি ইমান ভাল ভাল কথা কৈ আছ, কেছটো কি? তই জানা যে মই মিছা কথা কৈ বেয়া পাওঁ, সঁচাটো সঁচা মিছাটো মিছা। তাৰমানে আজি সন্ধিয়াৰ বাবে তোৰ বেগৰ পৰা খুচৰি খুচৰি 1230 টকা এটা পাইছোঁ, কৈ থলো এতিয়া। ভোটটো আমি নকৰিবি দাদা, সেইটো মই বেলেগ কামৰ কাৰণে থৈছোঁ, পইচা ঘূৰাই দে। ঘূৰাইতো নিদিওঁ, এক নম্বৰ কথা, খাই লৈ চিঞৰ বাখৰ কৰাটো ভাল নালাগে। এতিয়াই জনালোঁ, ঘৰখনত সদায় সদায় হুলস্থুল লাগি থাকিলে ওচৰৰ মানুহে বেয়া পায়। মোৰ কথা হ'ল, মোৰ আনন্দৰ কাৰণে ওচৰৰ মানুহে বেয়া পাব নালাগে। টকা কেইটা ঘূৰাই দে দাদা, ঘূৰাই দে। নাৰিকলৰ ভিতৰত বিচাৰিলে জানো মাছ পোৱা যায়। মই আহোঁ। ৰহ, চুপচাপ হৈ থাক, কোনো দৰকাৰ নাই এইখিনি সময়ত বাহিৰত যাব। একো চিন্তা নকৰিব, একো হুলস্থুল নহয়। সকলো কথা জানি বুজি কিয় নুবু? কিন্তু এটা কথা মনত ৰাখিবি, ডাঙৰ কোম্পানীবোৰত কিছুমান বেয়া মানুহ সোমাই থাকে, সেইকাৰণে প্ৰত্যেকটো কাম কৰোঁতে সাৱধানে কৰিবি। তাকেইতো মই বুজি নাপাওঁ, কিছুমান মানুহ অনবৰতে ইমান বেছি নেগেটিভ কেনেকৈ হ'ব পাৰে? অনবৰত খালি কেনেকৈ বেলেগক টল কৰিব পাৰোঁ সেইটো বস্তুৱে চাই থাকে। দেউতা, চাহ দে।
বচোন তই তই লোৱা সিদ্ধান্তটো ভাল হৈছে। কাকতি ছাৰে বাৰে বাৰে কৈ আছে যেতিয়া তেওঁৰ কথাটো মনাটো দৰকাৰ। এতিয়াতো তোৰ আচল অভিভাৱক তেওঁহে। কিন্তু মই তোমাক আগতেও কৈছোঁ দেউতা, মোৰ আচলতে অফিচ জইন কৰাৰ বৰ এটা বেছি ইচ্ছা নাছিল। মোৰ নিজৰ চিনাকি এটা বনোৱাৰহে মন আছিল। চাকিত, আমি কেতিয়াবা জীৱনত দুটা দুটাকৈ কাম কৰিবলগীয়া হয়। মানে কথাটো এনেকুৱা, সুতৰ লগত সকলোৱে যাব পাৰে, কিন্তু সুতৰ আগত যাব পৰাটোহে আচল কথা। জানানে দেউতা, তুমি লগত থাকিলে সকলোবোৰ কাম সহজ হৈ যায়। মই পাৰি যাম। পাৰিব লাগিব, আৰু কোম্পানীটো তোৰ নিজৰ, সেইকাৰণে নিজৰ সুবিধামতে তই কামবোৰ কৰিবি। আৰু এইবোৰ কামটো তই আগতে কৰিছিলি, সেইবাবে তোৰ কাৰণে এইটো এটা নতুন কথা নহয়। অঁ, কিন্তু এটা কথা মনত ৰাখিবি, ডাঙৰ কোম্পানীবোৰত কিছুমান বেয়া মানুহ সোমাই থাকে, সেইকাৰণে প্ৰত্যেকটো কাম কৰোঁতে সাৱধানে কৰিবি। তাকেইতো মই বুজি নাপাওঁ, কিছুমান মানুহ অনবৰতে ইমান বেছি নেগেটিভ কেনেকৈ হ'ব পাৰে? অনবৰত খালি কেনেকৈ বেলেগক টল কৰিব পাৰোঁ সেইটো বস্তুৱে চাই থাকে। প্ৰত্যেক মানুহৰে মনবোৰ বেলেগ বেলেগ থাকে অ', আৰু কিছুমান মানুহে এই বেয়া কামবোৰ কৰিলে তৃপ্তি পায়। এই বেয়া কাম কৰি তৃপ্তি পোৱা কথাটো বৰ আচৰিত নালাগেনে? ইয়াত আচৰিত হ'বলগীয়া একো নাই। এই বেয়াবোৰ আছে কাৰণেহে ভালবোৰৰ গুৰুত্ব বেছি, আৰু হিচাপ কৰিলে পৃথিৱীত সহজ সৰল মানুহবোৰৰহে বিপদ বেছি, আৰু ভগৱানেও পৰীক্ষা এই ভাল মানুহবোৰৰ বেছিকৈ লয়। তুমি এনি টাইম ইমান পজিটিভ কেনেকৈ হৈ থাকিব পাৰা দেউতা? মই আচৰিত হৈ যাওঁ। হা, তই জানো নিজকে সুধি চাইছ, তইতো আৰু পজিটিভ, ইমান কম বয়সতে এনেকুৱাবোৰ কাম কৰিছ, মইতো ভাবিলে আচৰিত হওঁ। ভাল দেউতাকৰ ভাল ছোৱালী হ'বলৈ ট্ৰাই কৰিছো আকৌ। জীৱনে গঢ়িব